নমস্কাৰ বন্ধু বান্ধৱীসকল, জেচিম 786 ব্লকত আপোনালোকক স্বাগতম। এয়া দেখিছে পানী অলৰেডি পৰিয়ে আছে আৰু নেৰা নেপেৰা বৰষুণৰ ফলত চাৰিওফালে কেৱল পানীয়ে পানী। পানীৰ মাজতে আকৌ মাছ, আৰু আমাৰ ইয়াতে অৱশ্যে মাছ খুব পায়। আৰু এয়া মাছৰ যোগাৰ বনায়ে থৈ দিছে, কাৰণ এইটো দিনত গোটেইবিলাকে মাছ মাৰে আমাৰ ঘৰৰ। আৰু এতিয়া মই দেখাম আপোনালোকক, পানী ক'লৈকে আহি গৈছে। পথাৰ আৰু বৰষুণৰ পানী মিলি পেলাই এয়া চাওক পানী। এয়া আমাৰ বাথৰুমত যোৱা ৰাস্তা, গোটেই পানী ভৰি গৈছে আৰু অকণমান আহি গ'লে ঘৰৰ ভিতৰত সোমাব। আৰু দেখাই আছোঁ আপোনালোকক, মোৰ লগে লগে গৈ থাকক আপোনালোকে। ইয়াৰ ফুলবোৰ বেয়া হৈ গৈছে, গোটেই পানী পৰি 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 বেয়া হৈ গৈছে এয়া গোটেই ফুল। আৰু আমাৰ এইখিনি অৱশ্যে নাৰ্চাৰী বুলিয়ে কয় গোটেইবিলাকে, কাৰণ চাৰিওফালে কেৱল আপোনালোকে ফুল দেখা পাব, কিন্তু বৰষুণৰ পানী পৰি গোটেই ফুল বেয়া হৈ গৈছে। আৰু এইখিনি জেগাত আহি গৈছিল মাছ। মই মাছৰ ভিডিঅ'টো ৰাখি থৈ দিছোঁ, আপোনালোকক দেখাম বাৰু কি মাছ আহিছিলে। এইখিনিতে ধৰিছিলোঁ মাছ। এয়া এইবিলাক চাওক, এয়া পথাৰত যোৱা ৰাস্তা গোটেই পানী হৈ গৈছে। আৰু এইখন পথাৰখন মই দেখাই আছোঁ আপোনালোকক, সেইখিনিতে মাছৰ বিখ্যাত। গৰৈ, কাৱৈ, মাগুৰ, শিঙি গোটেই মাছ পায়, ডাঙৰ ডাঙৰ মাগুৰ শিঙি পায়। আৰু বহুত মানুহ আহে ইয়াত মাছ মাৰিব। এইবিলাক চাই থাকক, এইটো ৰাস্তা যোৱা, এইবিলাক আগতে মাটি নাছিল, এইবিলাকতো পানী আছিল আৰু মাছ আছিল ইয়াতেও। এইবিলাক চাওক, এইবিলাকতে মাছ পায়, এয়া দেখা পাইছে আপোনালোকে। আৰু মোৰ লগে লগে চাই যাব আপোনালোকেও। এইয়া হৈছে মাছৰ জেগা, কিন্তু আগৰ দৰে নাই, কাৰণ আগতে বহুত মাছ পাইছিল আৰু এতিয়া মাছ কিহৰ কাৰণে নাই সেইবিলাক দেখিছে। মানুহবিলাকে মাটিবোৰ লৈ লৈ ঘৰ বনাইছে আৰু মাটি পেলাই পেলাই সব ওখ কৰি দিছে, মাছৰ বিধানে মাৰি পেলাইছে। তথাপি তাৰে মাজত যিখিনি আছে এইখিনিতে যথেষ্ট, এইখিনিতো বহুতেই আছে মাছ, এইখিনিতে খলমল কৰি মাছ মাৰি থাকে সবেই। কিন্তু এই দিনকেইটা খুবেই ভালো লাগে বেয়াও লাগে, কাৰণ কিছুমান জেগাত পানী মানুহৰ কষ্ট হৈছে আৰু আমি মাছ এইবিলাক চাই ভাল পাওঁ, কাৰণ আমাৰ ইয়াতে পানী ইমান নহয়। তে যিয়ে নহওক আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু মই দেখাই থাকিম আপোনালোকক। কিবা যদি ভুলো হৈছে মোক মাফ কৰিব, কাৰণ নতুনকৈ এইবিলাক দি আছোঁ ভিডিঅ' চিডিঅ'। আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ সব কৰি দিব। আৰু এইখিনি জেগাতে এইটো পাইছিলোঁ মাছ, এইটো বুলি নহয় দুই তিনিটা পাইছিলোঁ মাছ, কিন্তু এইটো মই ধৰিব বিচাৰি আছিলোঁ কিন্তু ধৰিব পৰা নাই, কাৰণ মাছ ধৰা অভ্যাস নাই, সেইকাৰণে ভয়ো লাগে। তথাপি মই ফূৰ্তি লাগিছিল মাছটো দেখা পাই আৰু মই ধৰিব চেষ্টা কৰি আছোঁ, কিন্তু মাছটো আকৌ পলাই গুচি গৈছে আৰু মই ধৰিব চেষ্টা কৰিছোঁ। আৰু এতিয়া থাপ মাৰি ধৰি ল'লোঁ ফাইনেলি। এইয়া চাওক, এইটোৱে হৈছে গৰৈ মাছ। আৰু এইটো কি কৰি খাব লাগিব আপোনালোকক দেখাই আছোঁ মই। এতিয়া মাছবোৰ চাওক, এয়া কালিৰো আছে এটা দুটা, আৰু এইকেইটা পোৱা মাছ। এইকেইটাক এতিয়া মই ভালদৰে বাছি ধুই পখালি এতিয়া ইয়াত মই দিম হালধি, নিমখ। আপোনালোকে নিশ্চয় গম পাইছে মই গৰৈ মাছ কি কৰি খাম, আপোনালোকে চাই থাকক। আপোনালোকেও এনেকৈ খাব, খুব সোৱাদ লাগে। আৰু হালধি নিমখৰে এইটো ভালদৰে মোহাৰি মোহাৰি এতিয়া পেলাই দিম তেলত। মাছ ফ্ৰাই কৰা হৈ গৈছে, এতিয়া মই কাঁইটবোৰ ভালদৰে গুচাই ল'ম, নহ'লে হাতত বিন্ধিব। তাৰপিছত ইয়াতে দি দিব পিঁয়াজ আৰু কেঁচা জলকীয়া দি দিব, বেছিকৈ জ্বলা হ'লে ভাল লাগিব চাটনিটো খাই। আৰু ধনিয়াৰ পাত আছে যদি দি দিব, মোৰ ধনিয়াৰ পাত নাই, শেষ হৈছে সেইকাৰণে দিয়া নাই। আৰু ইয়াতে দি দিব আপোনালোকে অলপ মিঠাতেল। সঁচাকৈ খুব ভাল লাগে কিছুমান এনেকুৱা সৰু সুৰা খাদ্যবিলাক, বহুতে চাগে নাখায় এনেকৈ, কিন্তু আমি আৰু আজিকালি চৌকা ক'ত পাম। মই কি কৰোঁ, এনেকৈ ফ্ৰাই কৰিয়ে মই চাটনি কৰোঁ খাব মন গ'লে, মাছৰ চাটনি। যে যিয়ে নহওক আপোনালোকে এনেকৈ খাব বনাই, আৰু যেতিয়া মই এনেকৈ সানি থাকোঁ তেতিয়াই মই অলপ অলপ খাই থাকোঁ, কাৰণ মোৰ খুবেই প্ৰিয়। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক জনাব, লগতে জেচিম 786 ব্লকত আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। আগলৈকে আৰু দিম এনেকৈ কিবা কিবি ভিডিঅ'। আজিলৈ বাই বাই। Pretty much like this.